বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ টেট শিক্ষক নিযুক্তি সম্পৰ্কীয় এটা গুৰুত্বপূৰ্ণ বিজ্ঞাপনৰ খবৰ লৈ আহিছিলোঁ তেনেহলে আহক বন্ধুসকল আৰম্ভ কৰোঁ আজিৰ ভিডিঅটো বন্ধুসকল মই পোনপ্ৰথমে আপোনালোকক অফিচিয়েল এডভাৰটাইজটো দেখুৱাবলৈ যত্ন কৰিছোঁ চাব এই সমূহ পদৰ বাবে তেওঁলোকে আবেদন বিচাৰিছে প্ৰথমতে আছে বন্ধুসকল ফুল টাইম এসিস্টেন্ট টিচাৰ আৰ্টছ এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থী এডুকেশ্যন আৰু হিষ্টৰীৰ মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে বিএড আৰু হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব বুলি উল্লেখ কৰিছে আৰু যিসকল প্ৰাৰ্থীক তেওঁলোকে প্ৰিফাৰেন্স দিয়াৰ কথা লিখিছে যে যিসকল প্ৰাৰ্থী ইউপি এছএছ বা এছএছ লেভেলত কাম কৰাৰ অভিজ্ঞতা আছে আৰু এই পদৰ কাৰণে তেওঁলোকে 22,000 টকা ধাৰ্য কৰিছে যিসকল প্ৰাৰ্থীয়ে টেট কোৱালিফাই কৰি যাব আৰু যিসকল প্ৰাৰ্থী উইদাউট টেট এই পদৰ বাবে নিযুক্ত হ'ব তেওঁলোকে দৰমহাটো 20,000 টকা দিয়াৰ কথা উল্লেখ কৰিছে আৰু এই পদৰ কাৰণে খালী পদৰ সংখ্যাটো হ'ব দুটা ইয়াৰ পিছতে আছে বন্ধুসকল মই জনাবলৈ যত্ন কৰিছোঁ পাৰ্ট টাইম এসিস্টেন্ট টিচাৰ হিন্দী এই পদৰ কাৰণে বন্ধুসকল এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থী হিন্দীৰ মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে বিএড আৰু হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব বুলি উল্লেখ কৰিছে আৰু উইদাউট টেট হ'লেও এই পদৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু এই পদৰ কাৰণে তেওঁলোকে দৰমহাটো ধাৰ্য কৰিছে 18,000 টকা আৰু ইয়াৰ পিছতে আছে বন্ধুসকল হেড টিচাৰ এই পদৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থী পলিটিকেল সায়েন্সৰ মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে বিএড আৰু হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব বুলি উল্লেখ কৰিছে প্ৰিফাৰেন্সটো ঠিক আগৰ দৰে একে অৰ্থাৎ ইউপি বা এইচএছ বা এছএছ লেভেলত যদি কাম কৰাৰ অভিজ্ঞতা আছে তেনেহ'লে তেওঁলোকে প্ৰিফাৰেন্স দিয়াৰ কথা উল্লেখ কৰিছে আৰু উইদাউট টেট যিসকল কেণ্ডিডেট আছে তেওঁলোকেও এই পদৰ কাৰণে এপ্লাই কৰিব পাৰিব তেওঁলোকে এই পদৰ কাৰণে দৰমহাটো ধাৰ্য কৰিছে 24,000 টকা যিসকলে টেট কোৱালিফাইড কৰি যাব আৰু যিসকলে উইদাউট টেট নিযুক্ত হ'ব তেওঁলোকৰ কাৰণে 22,000 টকা প্ৰতি মাহে ইয়াৰ পিছতে আছে বন্ধুসকল মই জনাবলৈ যত্ন কৰিছোঁ চাব সুপাৰিনটেণ্ডেণ্ট ফৰ মেল কেণ্ডিডেট অনলি ৰেচিডেন্সিয়েল এই পদৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থী MSW মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে 3 বছৰৰ অভিজ্ঞতা থাকিব লাগিব বুলি উল্লেখ কৰিছে দৰমহাটো বন্ধুসকল 24,000 প্ৰতি মাহ অৰ্থাৎ 24,000 টকা প্ৰতি মাহে তাৰ পিছতে আছে বন্ধুসকল কাউন্সিলৰ নন ৰেচিডেন্সিয়েল এই পদৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থী মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব MSW আৰু দৰমহাটো 22,000 টকা প্ৰতি মাহে ইয়াৰ পিছতে আছে এসিস্টেন্ট টিচাৰ আৰ্টছ নন ৰেচিডেন্সিয়েল এই পদৰ কাৰণেও এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থী আৰ্টছৰ গ্ৰেজুৱেট হ'লে এপ্লাই কৰিব পাৰিব আৰু আপাৰ প্ৰাইমেৰী টেট বিচাৰিছে ছ'চিয়েল সায়েন্সৰ আৰু লগতে বিএড পাছ কৰা হ'ব লাগিব আৰু যিসকলৰ এলপি ইউপি বা এছএছ লেভেলত কাম কৰাৰ অভিজ্ঞতা আছে তেওঁলোকে প্ৰিফাৰেন্স দিয়াৰ কথা উল্লেখ কৰিছে আৰু দৰমহাটো হ'ব প্ৰতি মাহে 22,000 টকা ইয়াৰ পিছতে বন্ধুসকল মই জনাবলৈ যত্ন কৰিছোঁ এসিস্টেন্ট টিচাৰ সায়েন্স নন ৰেচিডেন্সিয়েল এই পদটোৰ কাৰণে বন্ধুসকল গ্ৰেজুৱেশ্যন হ'ব লাগিব তেওঁলোকে উল্লেখ কৰিছে মেথছ আৰু সায়েন্সৰ আপাৰ প্ৰাইমেৰী টেট কোৱালিফাইড হ'ব লাগিব আৰু লগতে বিএড লাগিব আৰু যিসকল প্ৰাৰ্থীয়ে এলপি ইউপি বা এইচএছ লেভেলত কাম কৰাৰ অভিজ্ঞতা আছে তেওঁলোকক এই শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত প্ৰায়ৰিটি দিয়াৰ কথা কৈছে প্ৰিফাৰেন্স দিয়াৰ কথা কৈছে 22,000 টকা তেওঁলোকে প্ৰতি মাহে দৰমহাটোৰ কথা উল্লেখ কৰিছে বন্ধুসকল ইয়াৰ পিছতে আছে এসিস্টেন্ট টিচাৰ আৰ্টছ নন ৰেচিডেন্সিয়েল এই পদৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থী ইংৰাজীৰ মেজৰ ছাবজেক্ট লৈ গ্ৰেজুৱেশ্যন কৰাৰ লগতে আপাৰ প্ৰাইমেৰী টেট ছ'চিয়েল সায়েন্স হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু লগতে বিএড লাগিব আৰু যিসকল প্ৰাৰ্থী এলপি ইউপি বা এইচএছ লেভেলত কাম কৰাৰ অভিজ্ঞতা আছে তেওঁলোকক প্ৰিফাৰেন্স দিয়াৰ কথা উল্লেখ কৰিছে আৰু এই পদৰ কাৰণে দৰমহাটো হ'ব 22,000 টকা ইয়াৰ পিছত আছে বন্ধুসকল কম্পিউটাৰ টিচাৰ নন ৰেচিডেন্সিয়েল এই পদৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীৰ কম্পিউটাৰ এপ্লিকেশ্যনৰ ওপৰত এবছৰীয়া এটা অভিজ্ঞতা লাগিব আৰু প্ৰাৰ্থীৰ মিনিমাম শিক্ষাগত অৰ্হতা গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰু প্ৰতি মাহে দৰমহাটো তেওঁলোকে এই পদৰ কাৰণে 18,000 টকা ধাৰ্য কৰিছে আৰু বন্ধুসকল মই জনাবলৈ যত্ন কৰিছোঁ এই প্ৰতিটো পদৰ বিপৰীতে প্ৰাৰ্থীৰ বয়সটো 45 বছৰতকৈ তলত হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু যিসকল প্ৰাৰ্থী আমাৰ কেটেগৰীত থাকিব তেওঁলোকে গভৰ্ণমেণ্ট গাইডলাইন মতে যিখিনি ৰিলেক্সেশ্যন পাব লাগে সেইখিনি সম্পূৰ্ণকৈ পোৱাৰ কথা উল্লেখ কৰিছে আৰু বন্ধুসকল এই পদকেইটাৰ বাবে কেনেকৈ এপ্লাই কৰিব তাৰ সবিশেষটো মই আপোনালোকক জনাবলৈ লৈছোঁ এখন প্লেইন পেপাৰত প্ৰাৰ্থীসকলে এপ্লাই কৰাৰ সময়ত এখন প্লেইন পেপাৰত তেওঁলোকৰ কোনটো পদৰ কাৰণে এপ্লাই কৰিছে সেই পদটোৰ নাম লিখিব লাগিব আৰু লগতে প্ৰাৰ্থীৰ নামটো তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ তাৰপিছতে এড্ৰেছ ফৰ কমিউনিকেশ্যন অৰ্থাৎ যোগাযোগৰ কাৰণে তেওঁৰ যি এড্ৰেছ হ'ব সেই এড্ৰেছটো তাতে বহুৱাব লাগিব অৰ্থাৎ লিখিব লাগিব আৰু কণ্টেক্ট মোবাইল নাম্বাৰ তাৰপিছত 1/1/2022 তাৰিখে প্ৰাৰ্থীৰ বয়সটো কিমান হ'ব সেইটো কথা উল্লেখ কৰিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন ৱৰ্কিং এক্সপিৰিয়েঞ্চ এলং উইথ 1 পাছপৰ্ট সাইজ
photograph, self-attested and attested copies of all testimonials relating to education qualification and experience. অৰ্থাৎ যিখিনি আপোনালোকৰ ডকুমেন্টস আছে আপোনাৰ ক্যান্ডিডেটছৰ সাপোৰ্ট কৰিবৰ কাৰণে নিজৰ যি ডকুমেন্টস আছে সম্পূৰ্ণ ডকুমেন্টছখিনি জেৰক্স কপিৰ সৈতে একপি পাছপোৰ্ট সাইজৰ শেহতীয়া ফটোগ্ৰাফ এটেস্টেড কৰি জমা কৰিব লাগিব মই জনাবলৈ যত্ন কৰিছো আৰু আপোনালোকে অফিচৰ এড্ৰেছটো মই ডেসক্ৰিপচনতো দি দিম আপোনালোকৰ সুবিধা হ'ব এপ্লাই কৰাৰ আগত আপোনালোকে যিটো এনভেলপত এই ডকুমেন্টস সমূহ হুমুৱাই এপ্লাই কৰিব তাৰ ওপৰতে এনভেলপৰ ওপৰত ওয়াৰ্কিং হোৱাটসঅ্যাপ নাম্বাৰটো লিখি দিবলৈ দিছে আৰু পঠাব লাগিব এই অফিচলৈ 24 তাৰিখ 11 মাহ অৰ্থাৎ নৱেম্বৰ মাহৰ 24 তাৰিখে শেষ তাৰিখ লাষ্ট ডেট সেই তাৰিখে গৈ এই অফিচ পাব লাগিব অফিচ অফ দা ডিস্ট্ৰিক্ট মিশন কোঅৰ্ডিনেটৰ SS কামৰূপ আমিনগাঁও